হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল দিনন্দে বন্ধুকল আপোনালোকক সুতী ৰংকা পূজা দেখুৱাবলৈ আহিছো এইফালে চাব পাৰে বাইদেউহঁতে মানে আহি পাল আৰু মই দিবৰ দাৰ সৈতে আপোনালোকক হুতি ৰংকা আৰু ইয়াৰ পিছত মানে আপোনালোকক দডান মদখন দেখুৱাম আপোনালোকক মানে বন্ধুকল দদান পূজা য'ত মানে প্ৰথমবাৰ হৈছিল সেই জাগাখন আপোনালোকক দেখুৱাই আছো ইয়াৰ পিছত এয়া চাব পাৰে এতিয়া মানে আপোনালোকক দেখুৱাই আছো এই হতীৰংকা এইফালে চাব পাৰে কিবা হুটী মানে কি হাতী এলিফেণ্ট সতি মানে হাতী এই হাতীৰ পূজা চাবলৈ আহিছো এই চাটাবাৰী গাঁৱত না এইটো হৈছে চাটাবাৰী গাঁৱত এয়া চাব পাৰে সেই তলৰ পৰা এনেকুৱা উঠি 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 ইয়ালৈকে আহি পালো এয়া চাব পাৰে ইয়াতে মানে সুতীৰংকা আছে এইটো হৈছে সুতীৰংকা এই সতীৰ ৰংকাই মানে আপোনালোকক দেখাবলৈ আহিছো সতীৰ ৰংকাক মানে পূজা পাৰ্বন চলাই আছে সি পালো সতী ৰংকা ওপৰত এয়া চাব পাৰে এইটোৱে হৈছে সতি ৰংকা বুলি কোৱা হয় হাতীৰ ডিঙিটো কোনে কাটিছিল

শিৱ বাবা শিৱ বাবা আৰু মহাদেৱ হয় বীৰ বাবা দল ৰাজী বিষাক্ত মানে ৰাজ্য় চলা মাৰক্ষেত্ৰী সেনাপতি চাব পাৰে এতিয়া মানে আহি পালো এয়া চাব পাৰে এই হাতীৰ মাথাত আহি পালো এয়া চাব পাৰে হাতীৰ মাথাটো মানে ইয়াত পূজা অৰ্চনা কৰা হয় এয়া চাওকচোন সেইফালে খুৰ চিষ্টেম আছিলে এইটো হৈছে হাতীৰ মাথা বুলি কোৱা হয় আৰু হাতীৰ এই ডাঙৰ বুডিটো সেই ওপৰত থাকি গ'ল তাৰপিছত এই মাথাটো ইয়াত আহি গল এই কি দাৰে নদী বুলি কোৱা হয় না দাদা দাৰে এই দাৰে নদীত পৰি সাত ভনীক মানে পূজা কৰা হয় এই দদান ৰজাৰ সাত ভনীক ন হা খুৰা

আৰু এই দাদাক মই সুধিব বিচাৰিছো এই সতী ৰংকাৰ মানে ফুল কাহিনী আৰু এই কি নদী কৈছিল এইটো দাৰে নদী দাৰে নদী আৰু এই সতী ৰংকাটো কোনে মানে বুলি দিছিল হাতীক এই কাহিনীটো অকণমান শুনিবলৈ বিচাৰো আৰু ৰাইজক জনাব বিচাৰোঁ সতী ৰংশ মানে ফাৰ্ষ্ট তাৰমানে হাতী আছিল হয় হাতীয়ে হয় তাৰমানে দডানৰ চাট বিনি গা ধুব আহোতে হয় তাৰ আগে আগেদি তাৰমানে এই হাতীটোৱে পানীটো গা ধুই ঘোলা কৰিছিল হয় তেনেকে কৰি প্ৰতিদিনে এই চাট বিনি গা ধুব আহাৰ আগে আগে হয় এই হাতীটোৱে আহি পানী ঘোলা কৰে হয় এইটো দেখি এদিন তাৰমানে চাটবি তাৰমানে হাতীটো দেখি ভয়ো খাল হয় আৰু পানীও ঘোলাও কৰিল তেনেতে হয় এটা ঠাই আছে দদান হেলানাই বুলি এইটো ঠাই আছিল এইটো ঠাই আছিল ন অলপ অলপ দূৰত আচ্ছা অলপ দূৰত চিয়াৰ আছিল হয় এইটো গাৰে ভাঙি থৈ কাপোৰ ধ গাৰুৱে ভাঙি লৈ আহিছে হয় কিন্তু এই হাতী কাটাৰ এইটো বিষয়টো হল তাৰ পিছত দদানে আহি হয় তাতে দেখি যে পানীটো তেনেকে ঘোলা কৰে হয় তেতিয়া পাচদিনা কি কৰি লুকাই থাকিল হয় জংঘলত হয় জংঘলত লুকাই থাকি তাৰমানে

গাঁৱৰ ৰাইজে হয় ৰাভা সকলে হয় ইয়াক স্থানীয় লোকসকলে ইয়াত এতিয়া বৰ্তমান পূজা পাতল কৰি আছো আৰু থাকিব চিৰদিনৰ কাৰণে স্মৰণ হৈ থাকিব আৰু সল খুলীয়াকৈ কৈ দিলে আপোনালোকক এই ফুল কাহিনী সতীৰংকাৰ কাহিনী যোৱা বছৰত এই সতীৰ পূজাত আহি কিনে মানে পিঠা খাই গৈছিলো কিন্তু এই বছৰত খেচিৰি পাই গলো খেচিৰি প্ৰসাদ খাই আছে আমাৰ ডিবাকৰ দা দদান মঠ পৰিক্ৰমণ হাতীছিলা মানে বন্ধুসকল ইয়াতহে আছিল প্ৰথম দদান পূজাখন এইবাকৰ দা দিয়ক দদান মন্দিৰ যিমান ওপৰত সেই দদান মঠটো তাৰকৈ দুগুণ ওপৰত ন দুগুণ চাওক তিনি গুণ তিনিগুণ আহি আহি ভাগৰি লাগি গ'ল আৰু আধাই হোৱা নাই বহুত ওপৰত যাব লাগে ডাঙৰ ডাঙৰ পাথৰ পাৰ হৈ আহি ওপৰত গৈ আছো যিহেতু প্ৰথম স্থান দধান ৰজাৰ সেই দধান মঠত হ'ব পাৰে দধান মঠত অহাৰ লগে লগে এয়া চাব পৰা আমাৰ খৰিয়ে মানে প্ৰসাদ দি আছে এয়া চাব পৰা কাপোৰ প্ৰসাদ দিলে প্ৰথমতে প্ৰসাদ খাই ল'ম তাৰ তাৰপিছত দেখুৱাই আছো দধান মঠ প্ৰসাদ খাই ললোঁ এতিয়া মানে এই বাবা ঋষি দদান মাৰুক্ষেত্ৰী কেনেকুৱা পূজা কৰি থাকে আৰু কেনেকুৱা চলাই থাকে এইবিলাক সম্পূৰ্ণ দৃশ্যটো দেখুৱাই থাকিম আৰু এইফালে আমাৰ ৰাভা গীতেৰে মানে আমাৰ বাবা ঋষি দদান মাৰুক্ষেত্ৰী ইহঁতক পূজা কৰা হয় এনেকুৱা গীত গাই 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 এতিয়া মানে আমাৰ বাইদেউ বোলে আশা আছে নিজে খাম বজাই গীত গাব এই আচাই কাইদেউ চুৰ কৰি দিয়ক চাব পাৰে দদান মদটো দেখুৱাই দিলো আছে মাৰুক্ষেত্ৰিছে দান ইয়াত ৰেচি আৰু এনেকুৱা কৰি প্ৰসাদ দি ৰাখিছে আৰু এইফালে অ দানৰ দান বাকচ আছে এই তলতচোন কেনেকুৱা সেই দান বাকচখন চাই লম দাদাৰ সৈতে দাদা ক'ৰ পৰা আপুনি লখিমপুৰ আচ্ছা আচ্ছা সুন্দৰ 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 এই দাদাই লৈ গৈ আছে কিবা আছে বোলে ইয়াত দেখুৱাই আছে দিয়ক হয়

সুন্দৰ আৰু কিবা আছে ৰাভা ভাষা হয় ডেংগা ডেংগা এই ডেংগাটো দেখুৱাবলৈ গৈ আছোৰে এই দাদাৰ সৈতে আহি পালো মানে আমাৰ দদান ৰাজাই এই পাথৰৰ কাঁহীত মানে ভাত খোৱা হৈছিল চাওকচোন ইমান ডাঙৰ কাঁহী আমাৰ দদান ৰাজাই ভাত খোৱা কাঁহী আপোনালোকক দেখুৱাই দিলো প্ৰথমবাৰৰ কাৰণে চাওক ময়ো প্ৰথমবাৰ দেখিলো আৰু আপোনালোকক দেখুৱালো মানে দদান ৰাজাৰ মানে ভাত খোৱা কাহীখন আমাৰ ৰাভা ভাষা দি কয় এই কাঁহীক ডেংগা বুলি কোৱা হয় না সুন্দৰ সেই দাদাৰ সৈতে আপোনালোকক দলান ৰজাৰ ভাত খোৱা কাঁহীও মানে দেখাই দিলোঁ এয়া চাব পাৰে কিমান সুন্দৰ চাওকচোন সম্পূৰ্ণ বস্তু আগৰ দিনত অনলি পাথৰৰে সজোৱা হয় নাথৰৰে সুন্দৰ সুন্দৰ এয়া চাব পাৰে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এয়া চাব পাৰে সেইটো হৈছে আমাৰ দলান ৰজাৰ ভাত খোৱা থালি আপোনালোকক দেখুৱাইছো দদান ৰজাটো তাতে থাকিছিল কিন্তু দদান ৰজাৰ চূন্য চামন্ত বিলাকে ইয়াত খুই খৈ মানে ডিউটি কৰিছিল আৰু ইয়াৰ পৰা পুৰা ৰংচাই বিলাক দেখে না সেয়া চবৰে পূৰা ৰংচাই পাহাৰ ৰংচাইৰ পৰা মানে সূত্ৰবিলাক আহিলে ইয়াৰ পৰাই দেখিবলৈ পায় সেইকাৰণে ইয়াতে চূইন চামন্ত বিলাকে ডিউটি কৰিছিল ন এই গাঁতাতে এই শিলৰ ঘাট অটো আছে ইয়াতে মানে এই ঘাটতে শুই থাকে মানে ইয়াতে ডিউটি কৰি থাকে ন সুন্দৰ মেলা এইফালে সেইচটো চাওকচোন এছ কুমাৰ দৰে লাগে নালাগে আমাৰ অক্ষয় দাক ছেম এছ কুমাৰ ছেম এছ কুমাৰ লাগে